সকলোকে পুনৰবাৰ মোৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে এফালে যাবলৈ ওলাইছোঁ এতিয়া পুৱা 7 বাজিব হৈছে সোনকালে গা পা ধুই ওলাইছোঁ ক'ত যাম আপোনালোকক দেখুৱাই যাম সকলোখিনি চাই যাব ভিডিঅটো একেবাৰে শেষলৈকে ভাবচোন আৰম্ভ কৰোঁ অখণ্ড ভাগৱত পাঠ তোৰামুখ বেবেজীয়া গাঁৱৰ নামঘৰত 23 ফাগুনৰ পৰা 30 ফাগুনলৈকে আছিলে আজি অকণমান সময় সুবিধা উলিয়াই গৈছোঁ মনটো খুবেই ভাল লাগিলে পৰিৱেশটো দেখি তাৰে ভাবিলোঁ অকণমান আপোনালোককো ক্লিপটো দেখুৱাওঁ আৰু এই যে পাঠ কৰি আছে দেখিছেনে এইফালে বহি থকাজন মোৰ মানে সহকৰ্মী আৰু সিফালে বহি আছে তেখেতৰ দেউতাক মানে দুইজনে যেতিয়া পিতা পুত্ৰই একেলগে পাঠ কৰে চাবলৈ কিমান ভাল লাগে নহয়নে বাৰু এবাৰ অনুমান কৰি চাবচোন আৰু এইফালে আমি বহি আছোঁ আমি ৰাতিপুৱাই গৈ চাকি বন্তি জ্বলাই ল'লোঁ অকণমান সময় বহিবলৈ মন গৈছিলে কিছু সময় বহিলোঁ বাৰু কিন্তু সময়ৰ যিহেতু দাস আকৌ নিজৰ বৃত্তিত জানো নিমগ্ন হ'ব নালাগিব সেইবাবে কিছু সময়ৰ কাৰণে বহি ভাবিলোঁ আপোনালোককো পৰিৱেশটো অকণমান দেখুৱাওঁ তাৰে এটা সৰু ক্লিপ আগবঢ়ালোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে চাই ভাল পাব আহকচোন অকণমান ভাগৱত পাঠ শুনো নৱ কীৰ্তন অধ্যায় ছবি ভীষ্মৰ উপৰি